আজি দিনৰ ভাগত বুইছে হেতা আহি পেলাই এনেকুৱা কামুৰিছে নহয় কামুৰিছে মানে ব্ৰহ্ম কামুৰ দিছে জানেনে কি কথা কোৱা তোমাক কামুৰিছে ইমান সাহস তাৰ আচ্ছা তুমি বেজি এটা লোৱা ভাল হ'ব নেকি এ হ'ব ফটো আমি কৰিব নালাগে অ শুনক না মই কিন্তু চাকৰি নকৰোঁ দেই কিন্তু ব্যৱসায় কৰাত আপুনি মোক বাধা দিব নোৱাৰিব কিন্তু মাকো লগত লৈ ল'ম আৰু লাভৰ পইচা সমানে সমানে ভগাই ল'ম তই মোক এৰি থৈ যাব নোৱাৰা পক তোৰ মই লোকেল গাৰ্জেন হয় নে নহয় কচোন মুখে দুখে ভালে বয়াই আমি দুটা একেলগে আছো এতিয়া মোক তই এৰি থৈ যাবি ভাড়া ঘৰৰ পৰা তোক খেদিবই লগতে মাৰপিটো কৰিব কথাটো বহুত বেয়া হৈ যাবগৈ জানানে হ'ব বাইদেউ আজিৰ পৰা নহয় আৰু আপুনি মাত্ৰ এওঁক একো নক'ব ও আজ মৌসুম বড়া মাল নাই যেন পাইছো নানি না বেইমান হে আজ মৌসুম আনিবা বা দেউতা আজি দেখোন বৰ ৰোমান্টিক মুডত আছে কথাটো কি ৰোমান্টিক মুড ক'ত দেখিলা কিয় গুণগুণাই থকা নাই জানো গুণগুণাই থাকিলে ৰোমান্টিক মুড বুলিয়ে ক'ব পাৰি এৰা চবৰে ক্ষেত্ৰত নহয় আৰু গান লৈ লৈ কথা আছে একচুৱেলি মই মোৰ টেনচন বিলাক গান গাই দূৰ কৰিব খুজিছো টেনচন কিহৰ টেনচন আরে আপুনি মোক কওক না মই সব টেনচন দূৰ কৰি দিম নহয় থ্যাংক ইউ ধন্যবাদ কথাখিনি যে কলা সেইকাৰণেও ধন্যবাদ এইবিলাক অফিচৰ টেনচন তুমি বুজি নাপাবা আচ্ছা মাৰা ক'ত গ'ল অ নাজানো নহয় মই মাকে বিচাৰি আহিছিলো অ দেউতা ব্যৱসায় এটা কৰিম বুলি ভাবিছো আপুনি বা কি কয় বেয়া নহয় বিহুটো আগত আহি আছে তোমালোকে এটা কাম কৰিব পাৰা এই যে কিছুমান ধনী মানুহৰ নাকাম্মা ঘৈণীয়েক আছে তাহাঁতে যে বিহুৰ সময়ত এই পিঠা লাড়ু এইবিলাক বিক্ৰী কৰে তেনেকৈ বিক্ৰী কৰিব পাৰা ডিমাণ্ড আছে অলপ কষ্ট হ'ব লাখ টকা লাভ হ'ব জানো দেউতা অ লাখ টকা আৰ্জিব হ'লে তুমি ডাঙৰ পৰ্যায়ত কৰিব লাগিব মাৰ্কেটিং ভালদৰে কৰিব লাগিব মেন পাৱাৰ লাগিব আৰম্ভণিতে কোনে ইমান লাভ কৰিব নোৱাৰে হেৰা ৰোম ৱাজ নট বিল্ট ইন এ ডে অঁ সেইটো হয় কিন্তু আমি যিটো ব্যৱসায় কৰিব লৈছো সেইটোত হেনো লাখ টকা লাভ হ'ব আৰম্ভণিতে অঁ এনেকুৱা ব্যৱসায় বৰ ভাল কথা কৰা খালি মনত ৰাখিবা যি কৰা সৎভাৱে কৰিবা মানুহৰ উপকাৰ হোৱা ব্যৱসায় কৰিবা মানুহৰ অপকাৰ কৰিব পৰা আমাৰ উঠি অহা নতুন প্ৰজন্মক অপকাৰ কৰিব পৰা তেনেকুৱা বহুত ব্যৱসায় কৰিব পৰা লাভো বহুত হয় কিন্তু জীৱনত শান্তি নাপাবা মূৰ তুলি তুমি থিয় হ'ব নোৱাৰিবা ইয় ব্যৱসায় কৰিবলৈ ইমানবোৰ কথা চিন্তা কৰিব লাগেনে লাগিব বহুত চিন্তা কৰিব লাগিব অঁ এ ক'ম বাৰু দিয়ক আপোনাক খালি কথা এটা কওঁ দেউতা মানে ব্যৱসায় আৰম্ভ কৰাৰ লগে লগে আৰু এজনী মানুহ লাগিব আৰু এজনী মানুহ মানে কাম কৰা মানুহ কিয় এজনী দেখোন আছেই তাই কাম কৰিব নোৱাৰিব নহয় কিয় তাই কিয় কাম কৰিব নোৱাৰিব আরে তাইতো আমাৰ ব্যৱসায়ৰ মেইন পাৰ্টনাৰ তাইহে প্লেনটো কৰিছে গতিকেতো বেলেগ মানুহ এজনী লাগিবই অ দেউতা চিন্তা কৰিবচোন অ মই ভাত বনাওঁগৈ ৰ'ব নহ'লে আকৌ আপোনালোকে পিছত হুলস্থুল কৰিব নহয় আহিছো দেই ব্যৱসায় কৰিব কাম কৰা মানুহজনী ব্যৱসায়ৰ মেইন পাৰ্টনাৰ প্লেনাৰ আচৰিত নাই নাই হ'বও পাৰে কাৰণ শামুকৰ ভিতৰতহে মানিক লুকাই থাকে বোকাত পদুম ফুলে আৰু বহুত কিবা কিবি ফুলে আ ফুলিয়ে থাকে দে এই ঐ এফালে শুন কালি কিয় হুলস্থুল কৰিছিলি আমি আমি কবে হুলস্থুল কৰিছি অকৰ আমি নকৰিবি কালি তই মানুহজনীক মাৰপিট কৰিছিলি কিয় আমি আমি মারপিট করেছি আমি তো ওর সাথে আলাপ করেছি ওর সাথে আলাপ কৰিছিলি এই মোক বুঝাবলে আহিছ তই কালি রাতে শিয়াবাখর করে মারপিট করা নাছিলি না না আমি তাকে কিছু বুঝাবার চেষ্টা করছিলাম ওই রসুন কালি তোর রুমলে মানুষ এটা আহিছিলে কোর মানুষ হয়তো তোর মানুষজনী এটা উলিয়াই দে বলে শুই আছিল যে ওইটা আমার বন্ধু আছিল নগাঙে ঘর অসমীয়া ছেলে আছে তই মিছা কথা কোৱা নাই তো মানুহটোক দেখিয়ে মই গম পাই গৈছিলো মোৰ ছিক্স চায়েন্সে কৈছে মানুহটো বৰ এটা ঠিক নহয় আচ্ছা তুই এইসব কথা আমাকে জিজ্ঞেস কৰিছিস কেন হে কে তুই মালিক হে ঐ বেছি মালিক গিৰি দেখাবাৰ চেষ্টা কৰিছ না বুজিছ তুই একটা চাকৰ আৰু চাকৰৰ মতন থাক কি কলি তই
এটা কি কলি কি চাকৰ চাকৰ মতন থাক এইখন ভাড়াঘৰত মই বহুত বছৰ ধৰি আছো এইখন ভাড়াঘৰ মোৰ আপোন হৈ গৈছে আৰু এই ভাড়াঘৰৰ মই ভূমিপুত্ৰ হয় ইয়াৰ প্ৰতিজন মানুহ মোৰ আপোন হয় ইয়াত যদি কিবা হুলস্থুল কৰ তোৰ পিছি ফালি মই চিৰাচিৰি কৰি দিম মধ্য গৰু মৰাৰ শপত হেই যা যা তোৰ মত এন্দুৰৰ মতন মানুহকে আমি কেয়াৰ কৰি নে আমাৰ ৰাগ উঠলে কথা কিন্তু খারাপ হয়ে যাবে হ্যাঁ কি হল তোর কি কইবি মুখটা কি কইবি তুক মান মারি পলাম মারি আজি কথা কবলা ইজ্জত কই আপুনি এখন চাই দিয়ক আমি কে তুই চিনস নাই বুঝছিস আমি যে সাংঘাতিক মানুষ কথা কিন্তু খারাপ হয়ে যাবে ভাড়াঘৰত যদি থাকিবলৈ মন আছে ভালকে থাকিবি মই সব গম পাই আছো তই মাইকী মানুহক লৈ কি বিজনেছ কৰি আছ মই সব খবৰ ৰাখিছো ৰ আজি অফিচৰ পৰা আহি লওঁ তোৰ হিচাপ কৰি আছো আমি দুইটাই মিলি আলোচনা কৰি আছো কি হ'ল আমি দুইটাই মিলি আলোচনাটো কৰিম না তোৰ দৰকাৰ নাই নহয় তোৰো হিচাপ কৰিবলগীয়া আছে মোৰ কিন্তু ঐ দা ই মস্ত বজ্জাত এই মধ্য গৰমৰ মক্কেল তই কম বজ্জাত হ'ব ভাড়া ঘৰত ক'ত কি ঘটনা ঘটিছে তই তাত মাথা মাৰি থাকিব নালাগে মই ঘৰৰ ল'ৰাটো আছো নহয় এইবিলাক মাথা মাৰিবলৈ তই যা নিজৰ কামত লাগ কিয় তোৰ মুখখন নাই নেকি অঁ বুলি ক'ব নোৱাৰ নেকি অঁ হ'ব তুমি আহিলা মই আকৌ তোমালোকে বাট চাই আছিলো এওঁ আকৌ তোমাৰ কথা সুধিয়ে আছে নহয় আৰু দেউতাইতো অথনিৰে পৰা গম পাবলৈ ৰৈয়ে আছে দেউতাই বহুত পৰামৰ্শ দিছে কেনেকৈ ব্যৱসায় চলাব লাগিব কি কৰিব লাগিব আৰু বুজিছা দেউতাই কৈছে মানুহৰ অপকাৰ হোৱা ব্যৱসায় নকৰিবলৈ লাগিলে যিমানেই লাভ নহয় অ' ৰবাচোন তুমি আকৌ মানুহক বুজাই ক'ব পাৰিবা নে নাই মানে বুজাই কোৱা মানুহ থাকে নহয় তোমাক কেনেকৈ বুজাই দিব যে এইটো ব্যৱসায় নকৰা মানুহবোৰ ৰৌ ৰৌ নৰকত পৰিব সেইটো ব্যৱসায় নকৰা মানুহবোৰ একেবাৰে মূৰ্খ অহা 10 বছৰ ধৰি চব ব্যৱসায় বন্ধ হৈ যাব বেংক বন্ধ হৈ যাব ডাঙৰ ডাঙৰ উদ্যোগো বন্ধ হৈ যাব অকল এইটো ব্যৱসায়হে থাকিব তুমিও আকৌ ভেবা লাগি মানিবলৈ বাধ্য হৈ যাবা ইয়াকে STP বুলি কয় মানে শ্ব'দি প্লেন অৰুবাচন ৰবা তুমি পাৰিবা নে নাই ঐ তুমি আকৌ কান্দিছা কিয় মই বৰ মূৰ্খ মহিলা বুজিছা গাঁৱলীয়া মানুহ যে এনেকুৱা দুতলীয়া ধান্দাবোৰ একেবাৰে চিনিও নাপাওঁ বুজিও নাপাওঁ বুজি নাপাবাতো তোমাক চাগে সিহঁতে ভালকৈ বুজাই কোৱা নাই বুজি পাইছোঁ ভালকৈ বুজি পাইছোঁ সেইবোৰ ব্যৱসায় নহয় বেয়া কামহে বুজিছা বেয়া কাম কি বেয়া কাম অৱশ্যে ব্যৱসায় দুই এটা ইফাল ইফাল হৈয়ে দিয়াচোন যেনেকৈ গাখীৰত পানী মিহলোৱা আমি খোৱা শাক পাচলিবোৰত অত্যাধিক সাৰ দিয়া পাল নামৰা এনেকুৱা কাম দেখোন ব্যৱসায়ত হৈয়ে থাকে আমি নকৰিলে হ'ল আকৌ সেইটোও এটা ব্যৱসায় কোৱাচোন কোৱা কি ব্যৱসায় মই কালিৰ পৰা শুনিবলৈ ৰৈ আছো কোৱাচোন শুনা আমাৰ এইবোৰ একো কৰা নাই নহয় তাৰ লগৰটোৱেহে কৈছে এইবোৰ কৰিবলৈ আৰু কি জানা মোকো কৰিবলৈ কৈছে কোৱা কি কৰিবলৈ কৈছিলে কোৱা আকৌ ভাল হলে আমি দুইজনীয়ে মিলি কৰিম নহয় নোৱাৰা কি জানা সিহঁতে তোমালোকৰ দেউতা আৰু তোমাৰ মানুহটোৰ লগত মোক অভিনয় কৰিবলৈ দিছে তাকো প্ৰেমৰ অভিনয় আৰু সিহঁতে কৈছে তোমাৰ মানুহটোৰ গাত সাৱতি ধৰি থাকোঁতে সিহঁতে বোলে মনে মনে এখন ফটো তুলিব আৰু সেই ফটোখন তোমাৰ দেউতা আৰু মানুহটোক দেখুৱাই বহুত লাখ টকা দাবী কৰিব ফটো তুলিব লাখ টকা দাবী কৰিব দেখুৱাই টকা দাবী কৰিব কিয় সেই ফটোখন যদি সকলোৱে দেখে তেওঁলোকক জানো লেলে চেচে নকৰিব আৰু তুমিওতো সন্দেহ কৰিবা কি তাৰ মানে বাতৰি কাকজত যে দি থাকে হানি ট্ৰেপিং মই এইবোৰ একো নাজানো কিন্তু কথাটো শুনাৰ লগে লগে মোৰ মূৰটোত একদম জুই একোৰা জ্বলি উঠিছিল বুজিছা
আৰু জানা, মোৰ মানুহটো একো নাজানে নহয়, এই লগৰটোৱে সেইবোৰ শিকাইছে। তাৰমানে আমাৰ ঘৰতে থাকিব আৰু আমাৰে বেয়া চিন্তা কৰিব। ৰবা, মই এতিয়া দেউতা আৰু এখেতক কৈ আহোঁ। নাই নাই, মই তোমাৰ ভৰিহে ধৰিছোঁ, তুমি তেখেতসকলক কথাটো নক'বা। তেখেতসকলে যদি কথাটো গম পায়, মোৰ মানুহটোক বহুত পিটিব আৰু থানাটো দি দিব পাৰে। তেতিয়া মই কেনেকৈ থাকিম? মোৰে শপত, সি কেতিয়াও আৰু তেনেকুৱা কথা নাভাবে। মই তোমাক কথা দিছোঁ। নহয় মানে মোক সুধিব, নহয় মই তেতিয়া কি বুলি ক'ম? যি কোৱা ক'বা আৰু, খালি তুমি মোৰ মানুহটোক বচাই দিয়া, মই তোমাৰ ওচৰত চিৰজীৱন ঋণী হৈ থাকিম। তোমাৰ ভনী বুলি মোক ক্ষমা কৰি দিয়া। বৰ সমস্যাত পেলাই দিলা অ'। হ'ব দিয়া, তুমি যেনেকৈহে কৈছা কিবা এটা কৰিম আৰু দিয়া। আৰু তুমিও যে সঁচা কথাটো কৈ দিলা। কি হ'ল, কিবা চিন্তা কৰি থকাৰ নিচিনা লাগিছে, কি চিন্তা কৰিছে? নাই, এনেই বুজা, পৃথিৱীৰ আটাইতকৈ সহজ কামটো হৈছে চিন্তা কৰাটো। আপুনি এনেই চিন্তা কৰা মানুহ নহয়। ইমান দিন আপোনাৰ লগত থাকি মই সেইকণ বুজি নাপাওঁ বুলি আপুনি কেলৈ ভাবিলে? কওকচোন কি চিন্তা কৰি আছে? হেৰা, মই যদি ইয়াৰ পৰা ট্ৰেঞ্চফাৰ লৈ গুচি যাওঁ, তোমালোকৰ কিবা অসুবিধা হ'ব নেকি? ঐ, আপুনি আকৌ কেলৈ ট্ৰেঞ্চফাৰ ল'ব? আগৰবাৰ ট্ৰেঞ্চফাৰ লওঁতে কিমান দিগদাৰ হৈছিল দেখা নাই? নহয়হে, গুৱাহাটীৰ আশে পাশে। এই ধৰা ৰাতিপুৱাই গ'লোঁ, সন্ধিয়া 7-8 বজাত সোমালোঁ, তুমি আহি জোতাযোৰ খুলি দিলা, বেগটো নিলা, মই চোফাত এনেকৈ বহিলোঁ, চাহকাপ দিলা, গা ধুলোঁ, ধুনীয়াকৈ ভাতকেইটা খালোঁ, তাৰপিছত শুই দিলোঁ, আকৌ ৰাতিপুৱা লৰালৰিকৈ ওলাই গ'লোঁ। তেনেকুৱা এটা লাইফ, মানে ব্যস্ত, মানে কি আৰু, সময়মতে গৈ নাপালে বাছ মিছ কৰিব, ৰেল মিছ কৰিব। তাৰমানে ভাড়াঘৰকেইটাৰ দায়িত্ব মোৰ ওপৰত দিব বিচাৰিছে নহয়? অহো, কিয় চিন্তা কৰিছাহে? মোন আছে, বোৱাৰী আছে, অকণমান দায়িত্ব সিহঁতকো দিব লাগে। একো সিহঁতক দায়িত্ব দিবলগীয়া নাই, আপুনি মানে গোটেই দায়িত্ব মোৰ মূৰৰ ওপৰত দিব বিচাৰিছে নহয় জানো? মোৰ মূৰটো খাব বিচাৰিছে, হয় নাই? ভাবিছে নেকি সিহঁতে কিবা দায়িত্ব ল'ব? একো দায়িত্ব নলয়, সিহঁতে একো কৰিব নোৱাৰে, চব মোৰ মূৰৰ ওপৰতে যাব, বিশেষকৈ ভাড়াঘৰকেইটা। হৰা, মোৰ যদি হঠাৎ কিবা এটা হয় তেতিয়া? কি হঠাৎ কিবা এটা হয়, কি হ'ব? অ, আপুনি মানে মৰিব, হা মৰিব, আপুনি মৰকচোন, মৰক, এনেকুৱা ভুকুৱাম এনেকুৱা ভুকুৱাম যি উঠিবলৈ বাধ্য হ'ব। এ কথা যে, মানে কথা ক'বলৈ আহিছে, এইবোৰ বাদ দিয়ক এইবিলাক চিন্তা। নহয় হে, অফিচতো এই কথা এটাত বৰ দিগদাৰ পাইছোঁ, কিছুমান অফিচাৰে শান্তিত কাম কৰিবলৈ দিয়া নাই, বৰ দিগদাৰ কৰে। কি দিগদাৰ কৰে? অ, তাৰমানে আপুনি পলাব খুজিছে। হেৰি, হেমন্ত কাকতি কেতিয়াৰ পৰা পলাবলৈ শিকিলেহে? সকলোৱে হেমন্ত কাকতিৰ পৰাহে পলায়। নহয় বুইছা, সময়বোৰ আগৰ দৰে নাই, এতিয়া বহুত সলনি হ'ল। বাৰু সেইবিলাক বাদ দিয়া, দেউতাই কি কৈছে? দেউতাই আৰু কি ক'ব, যাওঁ যাওঁ কৰি আছে, মইহে বোলো থাককচোন দুদিনমান, সেইবুলি ৰাখি থৈছোঁ। বয়সো হৈছে, শাশু যে আহিব পাৰিব সন্দেহ আছে। বাৰু হ'ব দিয়া। ঐ আজিদা, ঐ ফোনটো বাজি আছে, ঐ বোলো শুনিছেনে না? দেখ ইকা কলে গলো, ধৰিবও নোৱাৰো নহয়, কোনোবা অফিচাৰে যদি ফোন কৰিছে। ঐ এলজিদা, বৰাদেউ আজি মাতি পঠিয়াইছে, এইজনক যদি কথাটো কওঁ এইজনটো ফায়াৰ হৈ যাব। মই মানুহটো হ'লো এটা, দুইটাই যেনেকৈ টনাটনি কৰিছে, মই দেখোন নিজকে দুফাল কৰি দিব লাগিব। ঐ এলজিদা, ঐ ফোন বাজিছিল নেকি? আই কি ফোন বাজিছিল নেকি, বাজি বাজি বন্ধই হ'ল, মই ইমান চিঞৰিছোঁ আপুনি শুনা নাই? এ নকবি দে, তাতোতে পেটটো পাকমাত দিলা কাই, দাউৰা দাউৰিকে আহি ৰুমটো পালো, হৈ বাটতে যে ঘটনাটো নঘটিলে। ভালে হ'ল দিয়ক, আপুনি বাটতে যে বেয়া কামটো নকৰিলে। কালি কি খাইছিলে? কি খাবি আৰু আকলাই, ৰাস্তাত সস্তাতে পালো মাছ অলপ, সেই লৈ আহিলো, ভাবছিলো দুইটাই দক্সি খাম, তয়ো নাই, এই মই ৰাতিও খালো ৰাতিপুৱাও খালো। অ, তাৰমানে অভাৰ হ'ল, হ'ব দিয়ক, মাজে মাজে অভাৰ হোৱাটো ভাল। এইয়া আকৌ মাৰিছে, ধৰক। এই এণ্ডালো বৰ কামোৰ হৈ গৈছে, এই নধৰো যা। এই ধৰক অ, কিবা জৰুৰী ফোনো হ'ব পাৰে আপোনাৰ থানাৰ পৰা যদি কৰিছে। এই ধৰচোন, তই ধৰ, তই ফোনটো ধৰ,
কবি কলিতা পুলিশ নাই বাইরত গেছে পিছত ফোন করবো আছে ধরছুন ধর ধর হয় নাকি ধর ধর রব হ্যালো হ্যাঁ মই কলিতা পুলিশ নহয় তেখেতর ভাইকে কই আছো দীপক কলিতা ও কি ওই আপনি মোক দণ্ড দিছে কিয় কোন আপনি পবন কোন পবন এলেং মরার কলিতা পুলিশ আছে রব দিছো উইল জিতা পবনে কইছে পবনে মোককে ফোন করলাক এটা ফোন হ্যালো পবন হে নাই হে মো বাড়ির আসল রবা কি কইস কালি আই আস আর বিরাট ভাল কথা আইবা লগ পাম দা দা দাদা আ কি কলা অর্চনা অর্চনা মানে হেৰি মানে কথা এটা হল নহয় নহয় মানে অর্চনা গেলা কি কি কত গেল মই গম নাপাও নহয় মা কসম তুমি মোক দিগদার নিবা বুঝছ না বুঝবার চেষ্টা করাচন তুমি তাই ঘরত যাওয়া নাই কিন্তু কত গেছি কব নো তুমি এটা কাম করা তো তুমি বনেরে সুদিল তো তুমি আসো না হা আহা হা অসু দা ঐ ধুমুহা আহি আছে বেলেগ ধুমুহা কাক গুড়া করে একো ঠিক নাই ওয়েলজিদা মোক কিন্তু আপনি অকলে নেব মই একো নাজানো বুলি কব হব দে হব দে আমি দুটা একেলগে নাজানো বুলি কম ধরে যদি বনিয়াকক ধরক আমাক ধরে কি লাভ হব ভয়ত কেবল তো উল্টা পাকনা মারবি মই নামাও দিয়ক আপনি উল্টা পুটা নকইব হব দে ঠেটেরি পেটটো ঢুকুন আর পাক মার দিছি এই ভয়তে পাক মার লাগ নাকি নাই কালি মাঝিটা গোটে কুয়ে আসিল নাকি তই থাক মই আহুরা লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ যে করু হাই হাই আসি বড় পায় না বিছনা।